9:45 হৈছে 10টা বাজে কিন্তু গুটে কোলি এনেকা লাগিছে যেন 6টামান বাজিছে মহামায়া মন্দিৰ পানবাৰী মসজিদ আৰু যিটো আমাৰ গুৰুদ্বাৰা আছে জিওদেকি তিনিটা ইম্পৰটেন্ট ল্যান্ডমার্ক হয় আমি এই টিপটো আমি জাস্ট এৰিয়া বিলাক দেখাই দিম কিন্তু গৰিপুৰ টাউনখন বহুত বেছি ভাল লাগিছে বহুত ক্লিন আৰু সেই পিছফালে প্যালেস বিলাক আছে গুটে ট্রেডিং অ্যাক্টিভিটি বিলাক হৈ আছে আৰু এই পইণ্টটো প্ৰায় যেটো আমাৰ দক্ষিণ পাৰটোলৈ যায় সাউথ শালমাৰালৈ যোৱা মানকাছা হাতিছিঙিমাৰা এইবিলাক এৰিয়া চ' ইফালৰ পৰা যায় হেল্ল' এভৰিওৱান ৱেলকাম টু ট্ৰেভেল মন্ত্ৰা আজি আমি ধুবুৰী ফালে গৈ আছোঁ কাৰণ সেইটো ছাইডে আমাৰ যোৱা হোৱা নাছিলে আমি তাতে মহামায়া মন্দিৰ চাম তাৰপিছত পানবাৰী মছজিদ আৰু গুৰু টেগ বাহাদুৰ গুৰুদ্বাৰা আৰু গৌৰীপুৰত এটা পেলেচ আছে সময় হ'লে সেইটো চাব ট্ৰাই কৰিম আমি গুৱাহাটীৰ পৰা ওলাইছিলোঁ 5:30 বজাতে এতিয়া বকু ক্ৰছ কৰিছোঁ এইখিনি ৰাস্তা আপোনালোকক নেদেখিলোঁ কাৰণ ৰাতিও হৈ আছিলে আৰু এইখিনি চবৰে পৰিচিত ৰাস্তা ৰাস্তা বহুত ধুনীয়া আমাৰ ট্ৰিপো বহুত ধুনীয়া গৈ আছে তেনেহ'লে বলক ৰাস্তাত সকলোখিনি ইনফৰ্মেশ্যন আপোনালোকক দিব ট্ৰাই কৰিম আৰু আমাৰ জাৰ্ণিটো কণ্টিনিউ কৰোঁ আপোনালোকে যদি আমাৰ ভিডিঅ'টো চাই আছে কিন্তু এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব কাৰণ আপোনালোকৰ এটা এটা ছাবস্ক্ৰিপশ্যনে আমাক বহুত বেছি উৎসাহ যোগায় আৰু কাষতে যিটো বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব তেতিয়া আমি ভিডিঅ' দিলে আপোনালোকে সোনকালে ন'টিফাই হ'ব এতিয়া টাইম হৈছে 7:45 আমি গুৱাহাটীৰ পৰা 6টাত ওলাইছিলোঁ 1:45 হ'ল আৰু আমি অলমষ্ট 130 কিলোমিটাৰ ক্ৰছ কৰিলোঁ আৰু পইণ্টটো হ'ল পাইকান পাইকানৰ পৰা যদি আমি লেফ্ট গুচি গ'লোঁ হয় টুৱাৰ্ডছ টুৰা আমি এতিয়া ষ্ট্ৰেট গৈ আছোঁ গোৱালপাৰা ফালে আৰু ৰাস্তা বিৰাটেই ভাল এতিয়ালৈ ধুনীয়া আৰু মানে ৱেডাৰটো ভাল এতিয়া ফগবিলাক কমি আহিছে আমি ৰাতিপুৱা ওলাওঁতে কুঁৱলী আছিলে বহুতখিনি জাৰ্ণি বহুত ভাল হৈ গৈ আছে গোৱালপাৰা ছেকশ্যনটোৰ পিছৰ পৰা আমি যেতিয়া টাউন ডাউন টুৱাৰ্ডছ ধুবুৰী এই এৰিয়াটো আমাৰ কাৰণে নিউ হ'ব আগে সেইটো ছাইড আমি যোৱা নাই ত' বিৰাটেই এক্সাইটেড আছোঁ ত' বলক আমি চাই গৈ থাকোঁ ৰাস্তাত যি যি ধুনীয়া বস্তু দেখা পাওঁ দেখুৱাই গৈ থাকিম ইয়াতে দুটা ৰাস্তা দেখিছে আপোনালোকে যদি ষ্ট্ৰেট যায় তেনেহ'লে মানকাছাৰ ফালে যাব পাৰে আৰু আমি এতিয়া এইফালে যাম ধুবুৰী ফালে আৰু টুৱাৰ্ডছ নৰনাৰায়ণ সেইটো ফালে আমি গৈ আছোঁ আৰু ইয়াত লিখাই আছে ছাইনবোৰ্ডত মানকাছাৰ 151 কিলোমিটাৰ এইফালে আৰু আমি গৈ আছোঁ ৰাইট ছাইডে এইফালে ৰাস্তাতে এটা মন্দিৰ পালোঁ শ্যামা কালী মন্দিৰ ৰাস্তাৰ পৰা দেখিতো বহুতেই বেছি ভাল লাগিলে আমি ভাবিলোঁ ৰাতিপুৱা ঘৰৰ পৰা ওলাই আহিছোঁ মন্দিৰটোত সোমাই অলপমান সেৱা কৰি যাওঁ বলকচোন ভিতৰলৈ সোমাই যাওঁ আমি মেইন হাইৱেৰ পৰা ডাইভাৰ্চনলৈ সোমাই আহিছোঁ 1 কিলোমিটাৰমান আৰু ইয়াতে মন্দিৰ এটা পালোঁ এইটো শ্যামা কালী মন্দিৰ বহুত বেছি ভাল লাগিছে দূৰৰ পৰা দেখি আৰু পিছফুল পৰিৱেশ ৰাতিপুৱা যিহেতু মানুহ বেছি নাই চাফ চিকুণ ধুনীয়াকৈ কৰি ৰাখিছে এতিয়া বলক ভিতৰৰ পৰা দৰ্শন কৰোঁগৈ মন্দিৰটো সৰু যদিও খুব ধুনীয়াকৈ পৰিপাটিকৈ চাফ চিকুণকৈ ৰাখিছে চাওকচোন ইমান ধুনীয়াকৈ ৰাখিছে আৰু এতিয়ালৈকে মানুহ কোনো অহা নাই কাৰণ ৰাতিপুৱা বহুত সোনকাল হৈ আছে আহিব চাগে লাহে ধীৰে আমিয়ে প্ৰথম আহিছোঁ আৰু বহুত মানুহৰ ভিৰ হোৱাতকৈ এনেকে মুকলিকে সেৱা কৰি বহুত বেছি ভাল লাগে আপোনালোকে বাৰু জানেনে ধুবুৰী নামটো কাৰ নামেদি জনাজাত হৈছে ধুবুৰী নামটো এগৰাকী মাইকী মানুহৰ নামেদি জনাজাত হৈছে তেওঁৰ নাম হৈছে নেতাই ধুবুনি এগৰাকী ধুবী আছিলে আৰু ধুবুৰীত এটা সৰুকৈ ঘাটো আছে নেতাই ধুবুনি নামত আমি আপোনালোকক সেই ঘাটটো দেখাই দিম আমি এতিয়া নৰনাৰায়ণ সেতুখন জাষ্ট উঠিব ওলাইছোঁ কিন্তু ব্ৰিজখনৰ এপ্ৰ'চটো বিৰাট বেয়া মস্ত প্ৰকাণ্ড প্ৰকাণ্ড পটহলছ আছিল ব্ৰিজখনত এইখন মই দেখি আছোঁ বহুত বছৰৰ পৰা ফিনিচিং তেনেকুৱাই কিন্তু ঠিক কৰাটো উচিত যিহেতুকে মেইন কানেক্টিভিটি দিয়ে গোৱালপাৰা আৰু বঙাইগাঁওক কানেক্ট কৰি আছে নৰ্থ বেংক চাউথ বেংক ত' ফিনিচিং থকাটো দৰকাৰী কিন্তু কোনো ইম্প্ৰুভমেণ্ট নাই কিন্তু ভিউজখিনি বিৰাট ধুনীয়া ব্ৰিজখনৰ এপ্ৰ'চটো বিৰাট ভাল লাগে বহুত ভাল লাগে বহুত ধুনীয়া লাগি আছে ৰাতিপুৱা পৰিৱেশ চাওক একদম কুঁৱলী কুঁৱলী দূৰলৈকে আৰু পানীখিনিও পুৰা গ্ৰীণ গ্ৰীণ হৈ আছে বহুত ধুনীয়া
দশটাতে ইমান ধুনিয়া স্পট এটা পাইছোঁ। এতিয়া 9:45 হৈছে, 10টা বাজে, কিন্তু গোটেই কুঁৱলি, এনেকুৱা লাগি আছে যেন 6টামান বাজিছে। আৰু এইফালে পুৰা ধুনীয়া পদুম ফুল ফুলি আছে। বহুত বেছি ধুনীয়া লাগিছে। আৰু ইফালে চাওকচোন গোটেই কুঁৱলি, চাৰিওফালে দেখাই নাপায়। 9:45 বুলি নকবই মানুহে, মানুহে কাম কৰি আছে, খেতিত কাম কৰি আছে, দেখিব নোৱাৰে। বহুত বঢ়িয়া লাগিছে, বহুত ধুনীয়া। আৰু এয়া আমি আহি পালোঁ মহামায়া, এখনেই হৈছে গেটখন, এইফালে সোমাই যাব লাগিব। আৰু এয়া মহামায়া পৰিৱেশ ৰাতিপুৱাৰ, মানুহ আজি বহুত বেছিও নাই, কমেই আছে। আমি এতিয়া মহামায়া মন্দিৰ আহি পালোঁ। এই মন্দিৰটো যিহেতু বহুত বেছি ফেমাছ, সকলোৱে চিনি পায়, আৰু চাবলৈও বহুত বস্তু আছে, সেইটো কাৰণে বেলেগ এপিচডত দিম। আৰু আই বটনত আমি লিংকটো দি দিম, আপোনালোকে চাই ল'ব পাৰিব। মহামায়া মন্দিৰৰ পৰা ওলাই আমি এটা কালী মন্দিৰ দেখিলোঁ, ৰাস্তাৰ ছাইডতে আছিলে, বহুত ডাঙৰ, আৰু আমি নাচাই থাকিব নোৱাৰিলোঁ। ব'লকচোন ভিতৰৰ পৰা চাওঁগৈ। মহামায়া মন্দিৰ চালোঁ, লগতে কালী মন্দিৰো দৰ্শন কৰিলোঁ। এতিয়া আমি গৈ আছোঁ পাণবাৰী মছজিদলৈ, যিটো অসমৰ বহুত পুৰণা মছজিদ আৰু আছে ধুবুৰী টাউনৰ পৰা 25 কিলোমিটাৰ দূৰত্বত। আমি এতিয়া পাণবাৰী মছজিদ আহি পাইছোঁ, সেইটো মোৰ পিছফালে আছে। আৰু এইটো অসমৰ চবতকৈ পুৰণা মছজিদ আৰু বহুত বেছি ফেমাছ মছজিদ, ধুবুৰীত অৱস্থিত। আৰু আমি ইয়াৰ ভিতৰলৈ যাম, কিন্তু বেলেগ এপিচডত আহিব, আই বটনৰ লিংকটো দি দিম, চাই ল'ব। আমি এতিয়া পাণবাৰী মছজিদটোৰ পৰা ওলালোঁ। মছজিদটো বিৰাটেই ধুনীয়া আছিলে, অসমৰ চবতকৈ পুৰণি, 15th century বনা মছজিদ, এইটো বহুত ধুনীয়া। আৰু ইয়াৰ পৰা চাই আমি এতিয়া ধুবুৰী টাউনৰ ফালে গৈ আছোঁ। ধুবুৰী টাউনত এটা গুৰুদ্বাৰা আছে, টেগ বাহাদুৰ চাহাবৰ গুৰুদ্বাৰা, আমি সেই গুৰুদ্বাৰাটো চাম। তাৰ উপৰি যিটো নৰ্থ বেংক চাউথ বেংক কানেক্ট কৰা যিখন আমাৰ ব্ৰিজ বনি আছে ফুলবাৰীত, সেই ব্ৰিজখনো আমি চাম। আৰু যিটো ধুবুৰী যিটো এয়াৰপৰ্ট আছে, ৰূপচি এয়াৰপৰ্ট, এই এয়াৰপৰ্টটো আমি আপোনালোকক দেখুৱাম। আৰু এই ৰূপটোত মই প্ৰথমবাৰ আহি আছোঁ, বিৰাট ধুনীয়া। এতিয়াও চাওঁ অল এলং ৰাস্তাটো বিৰাটেই ধুনীয়া। ত' ব'লক আমি গৈ থাকোঁ এতিয়া আৰু ধুবুৰী টাউনখন এক্সপ্ল'ৰ কৰোঁ, তাতে কি কি বস্তু আছে আমি দেখুৱাম। আৰু এই তিনিটা বস্তু আপোনালোকৰ ছেপাৰেট এপিচ'ড হিচাপে আহিব, মহামায়া মন্দিৰ, পাণবাৰী মছজিদ আৰু যিটো আমাৰ গুৰুদ্বাৰা আছে, যিহেতুকে তিনিটা ইম্পৰ্টেণ্ট লেণ্ডমাৰ্ক হয়। আমি এই ট্ৰিপটোত আমি জাষ্ট এৰিয়াবিলাক দেখুৱাই দিম, কিন্তু এপিচড ৱাইজ বেলেগে আহিব এইকেইটা। আমি আহি পালোঁ গুৰু টেগ বাহাদুৰ গুৰুদ্বাৰা, আৰু ইয়াৰ ভিতৰত ফটো ভিডিঅ' কিমান উঠাব পাৰোঁ গম নাপাওঁ। এইটো হৈছে চমুকৈ হিষ্ট্ৰীটো গুৰুদ্বাৰাটো, আপোনালোকে পজ কৰি পঢ়ি ল'ব পাৰিব, বহুত কথা জানিব পাৰিব। আৰু ভিডিঅ' এলাউড নাছিলে, সেইটো কাৰণে কেইখনো ফটোকে শ্বেয়াৰ কৰিছোঁ। আৰু আমি তাত কিন্তু লাংগাৰ খালোঁ, বহুত বেছি টেষ্টি আছিলে, আপোনালোকেও গ'লে খাব পাৰিব। এতিয়া আমি গৈ আছোঁ গৌৰীপুৰৰ ফালে। গৌৰীপুৰখনতো এখন হিষ্টৰিকেল প্লেচ, চবেই জানে, তাতে ৰজাৰ পেলেছ আছে, ৰাজবাৰী, আৰু সেয়া চাব আমি গৈ আছোঁ। আমি এতিয়া ৰজাৰ পেলেচ চাব আহিছোঁ, ৰাস্তাৰ পৰা দেখি থাকি, সেইটো মোৰ পিছফালে। কিন্তু গৌৰীপুৰ টাউনখন বহুত বেছি ভাল লাগিছে, বহুত ক্লিন। এইফালে গোটেই ব্লক দিয়া ৰাস্তা চাওক, সিফালে বহুত অৰ্গেনাইজ, বহুত ক্লিন, বহুত বেছি ভাল লাগিছে। আৰু গোটেই মানে টাউনখন বহুত পৰিপাটি, আৰু মানে বহুত ছিষ্টেমেটিক, ডিচিপ্লিন চাওক সেইখন। আৰু সেই পিছফালে গৌৰীপুৰৰ ভিডিঅ'টো আমি ডিটেইলছত নেক্সট এপিচডত ভালকৈ দিম, কাৰণ ইয়াতে দিলে ভিডিঅ'টো ইমানেই বেছি দীঘলৈ যাব, পিছত আপোনালোকে বৰ পাব। গৌৰীপুৰৰ ৰজা প্ৰভাত চন্দ্ৰ বৰুৱা, তেওঁ এজন মহামায়া ভক্ত আছিলে, আৰু তেওঁৰ এই ৰাজপ্ৰসাদকেইটা বনাই উলিয়াইছিলে ৰাজবাৰী বুলি কয়, মানে ৰজাৰ বাৰী। আৰু তেওঁৰ পুতেক প্ৰমথী চন্দ্ৰ বৰুৱা, এটা চীনা পৰিচিত নাম, বহুত ফেমাছ ইণ্ডিয়ান চিনেমা জগতৰ ফেমাছ এক্টৰ, ডিৰেক্টৰ, আৰু পুৰণা দিনৰ দেৱদাস হিচাপেও তেওঁ জনাজাত। আৰু তেওঁৰ ৰাজপ্ৰসাদটো আমি চাম। এইটো হৈছে লাওখোৱা বিল, এইটো এটা গৌৰীপুৰৰ টুৰিষ্ট প্লেচৰ ভিতৰতে পৰে, আৰু ৰাজাবাৰী একদম ওচৰতে আছে, 1 কিলোমিটাৰমান দূৰত হ'ব বিলটো। এইটো কিন্তু ইমান মেইনটেইন নাই, লেতেৰা হৈ আছে অলপমান, ৰ'ব বেক কেমেৰা কৰি দেখাই। বিলখনৰ এৰিয়াটো বহুত বেছি হিউজ, বহুত ডাঙৰ এৰিয়া হয়, কিন্তু দেখাটো ধুনীয়া আছিলে, কিন্তু মেইনটেইন নাই, মেইনটেনেঞ্চ নাই, বহুত লেতেৰা জাবৰ জোঁথৰ পেলাই থোৱা আছে, মেইনটেইন কৰিব লাগিছিলে, কাৰণ ধুবুৰী টুৰিষ্ট প্লেচৰ ভিতৰতে পৰে, কিন্তু নাই কৰা।
এতিয়া আমি গৈ আছো নেদাই ধুবুনী ঘাট, যাৰ নামেৰে ধুবুৰী ঠাইখন জনাজাত হৈছে। এটা সৰু ঘাট আছে, আপোনালোকক কৈছিলো গাড়ী আগত থৈ আহিছো কাৰণ এফালে গাড়ী ভৰাব নিদিয়ে আৰু পুৰা ৱাকিং জোন বনাই দিছে। গাড়ী আহিব নোৱাৰি, আৰামছে খোজকাঢ়িব পাৰি। ইয়াত কোনোবা যদি ইভিনিং ৱাক কৰিব বিচাৰে তেনেহ'লে এইফালে কৰিব পাৰে আৰু ভাল লাগিছে। এইফালে চাওঁগৈ, এতিয়া ঘাটত পানী বাৰু নাই, নদী শুকাই গৈছে, তাৰপিছত চাওঁগৈ কেনেকুৱা লাগে, দেখাম বাৰু আপোনালোকক। এইটোৱে হৈছে নেতাই ধুবুনী ঘাট। চাইডতে সৰুকৈ এখন পাৰ্ক আছে, পাৰ্কখন অলপমান লেতেৰা হৈ আছে। যেনেকৈ আমাৰ গুৱাহাটীত উজান বজাৰ ঘাটটো, চাইডতে উজান বজাৰ পাৰ্কখন লাগি আছে, তেনেকুৱাই হয় দেখিবলৈ। আৰু এই নেতাই ধুবুনী ঘাটটো, নেতাই ধুবুনী এগৰাকী ধুবী আছিলে, তেওঁ জনা যায় মানে আগৰ দিনত মানুহে বিশ্বাস কৰে আৰু তেওঁ মানে দেৱ দেৱতাৰ কাপোৰ ধুইছিলে এই ঘাটটোতে। সেইকাৰণে এই ঘাটটোৱে হৈছে নেতাই ধুবুনী ঘাট, তেওঁৰ নামেৰে জনা যায়। ধুবুৰীখনো তেওঁৰ নামেৰেই জনাজাত হৈছে। আৰু ইয়াতে নাও আছে চাইডত, ইয়াৰ পৰা মানুহ ইপাৰ সিপাৰ কৰে, এইফালৰ মানুহ সেইফালে যায়, সেইফালৰ মানুহ আহে, তেনেকুৱা। আৰু চাইডতে এটা পঞ্চবীৰ দৰগাহ আছে, দেখিবলৈ খুব ধুনীয়া লাগি আছে গেটখন। আৰু পৰিৱেশটো বহুত বেছি শান্তি, ইমান শান্তিপূৰ্ণ পৰিৱেশ, থাকি সঁচাকৈ বহুত বেছি ভাল লাগিলে। আমি আধা ঘণ্টামান তাতে বহি থাকিলোঁ। এতিয়া আমি গৈ আছোঁ ধুবুৰী মেইন ঘাটটো চাবলৈ, তাতে বা এতিয়া কেনেকুৱা কি পৰিৱেশ হৈ আছে আমি আৰু আপোনালোককো দেখাম। ভিডিঅ'টো শেষলৈকে চাই থাকিব। আমি এতিয়া ধুবুৰী ঘাটত আহি পাইছোঁ আৰু মোৰ পিছফালে এই ঘাটটো দেখা পাই আছে, গোটেই ট্ৰেডিং এক্টিভিটিবিলাক হৈ আছে। আৰু এই পইণ্টটোৰ পৰাই যিটো আমাৰ দক্ষিণ পাৰটোলৈ যায়, চাউথ শালমাৰালৈ যোৱা, মানকাছাৰ, হাতীচিঙিমাৰা এইবিলাক এৰিয়া চৌফালৰ পৰা যায়, ভাল লাগিছে বস্তুটো। আৰু এটা সময়ত যেতিয়া দলংখন হৈ যাব, দলংখন হ'লে তেতিয়া সেই ফেৰী যিটো টাইম কনজিউমিং সেই বস্তুটো সেইটো কমি যাব আৰু দুটা পাৰৰ ধুনীয়া কানেক্টিভিটি আহিব, ভাল লাগিছে এৰিয়াটো। আৰু পুৰা ট্ৰেডিং হাব দেখিলে গম পায়, ইয়াৰ পৰা নাৱেদি বস্তুবিলাক আহি থাকে, এইফালে সেইফালে ট্ৰাকবিলাক আছে, ট্ৰাকত গুচি যায়। এতিয়া আমি গৈ আছোঁ আমাৰ ফাইনেল ডেষ্টিনেশ্যন ৰূপচি এয়াৰপৰ্টটো চাবলৈ, ধুবুৰী যিটো মেইন এয়াৰপৰ্ট সেইটো চাব গৈ আছিলোঁ। কিন্তু ৰাস্তাতে ইমান ধুনীয়া এটা লোকেশ্যন দেখিলোঁ, ছানছেটো হ'ব ধৰিছে বাৰু, কিন্তু বহুত বেছি ভাল লাগিলে, ইমান গ্ৰীনেৰী আৰু ইমান ধুনীয়া হাৱা মাৰি আছিলে, তো আমি অলপ ৰখালোঁ গাড়ী। এই জেগাটো ইমান ভাল লাগিছে, আমি এতিয়া ৰূপচি এয়াৰপৰ্ট পাওঁ, ইয়াৰ পৰা 2 কিলোমিটাৰ আগত সন্মুখত এটা মানে বাঞ্চ অফ লোকেলছৰ দেখা পালোঁ, সৰু ল'ৰা ছোৱালী এটা চেলফি উঠাই আছিল, যি জেগাত লোকেল মানুহবিলাকে চেলফি উঠাই মানে স্পটটো ডেফিনেটলি বিৰাট ধুনীয়া, ইমান ভাল লাগিছে ন। ৰাস্তাটো এটা ফাইটত আছে চাওক, আৰু ইমান ধুনীয়া পেনোৰামিক ভিউ পাই আছোঁ, এই ছানছেট হ'ব ওলাইছে আৰু গোটেইখিনি গ্ৰীণ গ্ৰীণ আল্টিমেট। আৰু দিনটো গাড়ী চলাই চলাই অলপ কষ্ট হৈছে, তো ইয়াতে বহিম, অলপ ভিউটো এনজয় কৰিম, আল্টিমেট ভিউ। জাষ্ট নাও এয়াৰপৰ্টটো চাই আহিলোঁ আৰু এয়াৰপৰ্টৰ যিটো এপ্ৰ'চ ৰোডটো সেইটো বিৰাট ধুনীয়া, আপোনালোকে দেখিছে অলপমান আগত, বহুত ধুনীয়া, চিটিৰ পৰা বেছি আগত নহয়। আৰু মেইন ক'ব গ'লে ধুবুৰীতকৈ গৌৰীপুৰৰ বেছি ওচৰ, মানে আমি যদি গুৱাহাটী ফালৰ পৰা আহি থাকোঁ, গৌৰীপুৰৰ পৰা কাটি ফালে এইটো চাইডে আহি যায়, ধুবুৰীৰ পৰা অলপমান আঁতৰত আছে, কিন্তু জেগাটো বিৰাট ধুনীয়া, বহুত পিচফুল। আৰু সৰু এয়াৰপৰ্ট যিহেতুকে বেছি ফ্লাইট নাহে, আমি অলপমান দেৰি আছিলোঁ যদি এখনমান ফ্লাইট দেখা পাওঁ, ফ্লাইট নেদেখিলোঁ। এতিয়া টাইম হৈছে 4:45 আৰু আমি এতিয়া ঘৰৰ ফালে গৈ আছোঁ, গুগল মেপে দেখাই আছে, কিমান দেখাই আছে টাইম, মোটামুটি 5.5 ঘণ্টা দেখাই আছে, 10টামান বজাৰ ভিতৰত আমি গৈ পাম। এতিয়া যিহেতুকে চোৱা হৈ গ'ল, লাহে ধীৰে যাম, কিন্তু বহুত ভাল লাগিল ধুবুৰীত, আমি ইজিলি ডে ট্ৰিপৰ কাৰণে আহিব পাৰোঁ, চাবলগীয়া বহুত আছে ধুবুৰী, গৌৰীপুৰত স্পেচিয়েলি বহুত চাব লগা আছে। মহামায়া মন্দিৰ আমি চালোৱেই, বিৰাট ধুনীয়া। আপোনালোকে মহামায়া মন্দিৰ চাব আহিলে মহামায়াৰ পৰাই নহয়, তাৰ পৰা আগত ধুবুৰী গৌৰীপুৰ ডেফিনেটলি চাব, বহুত চাবলগীয়া আছে। এতিয়া ৰিটাৰ্ণ জাৰ্ণিত আমি গৈ থাকোঁ আৰু অন দা ৱে কিবা ছিগনিফিকেণ্ট বস্তু থাকিলে আমি দেখুৱাই যাম। ধুবুৰী জাৰ্ণিটো আমাৰ এইখিনিতে শেষ হৈছে, কিন্তু আমাৰ এপিচডবিলাক এতিয়াও শেষ হোৱা নাই। আপোনালোকক কৈছোৱেই মহামায়া মন্দিৰ, পাণবাৰী মছজিদ আৰু গৌৰীপুৰৰ ৰাজবাৰী পেলেচ আপোনালোকক ডিটেইলছত নেক্সট এপিচডত দিম। তাৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ৰাখক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। তেনেহ'লে আজিলৈ আহোঁ, বাই বাই।